সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশেষ মন্তব্য আমি পুনৰ জনাইছোঁ। উৰিষ্যাৰ ৰেল দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাৰ পাছত নৰেন্দ্ৰ মোদী সেই স্থানত গৈ উপস্থিত হৈছিলগৈ, লগত আছিল অশ্বিনী বৈষ্ণৱ। আৰু এই দুৰ্ঘটনাই কপালে সমগ্ৰ বিশ্ব, আৰু এই দুৰ্ঘটনাৰ ফলত মৃত্যু হ'ল 300তকৈও অধিক লোক, আহত হ'ল 1000তকৈও অধিক লোক। আৰু এই সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক বিশেষ মন্তব্য আগবঢ়াইছে। আমি পুনৰ জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, উৰিষ্যাৰ ৰেল দুৰ্ঘটনা সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশেষ মন্তব্য, ৰেল দুৰ্ঘটনাত জড়িত এজন লোককো এৰি দিয়া নহ'ব। এই মন্তব্য আগবঢ়ালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহা হ'ব। কাৰ ভুলৰ বাবে সংঘটিত হ'ল এই দুৰ্ঘটনা নিশ্চিতভাৱে তদন্তৰ অন্তত পোহৰলৈ আহিব। বালাচৰত উপস্থিত হৈ এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, আৰু দুৰ্ঘটনাৰ পাছতেই নৰেন্দ্ৰ মোদী সেই স্থানত উপস্থিত হৈছিল, সংগ দিছিল অশ্বিনী বৈষ্ণৱে। কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱ মোদীৰ লগত আছিল, আৰু সেই তেতিয়াই মন্তব্য কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যে দোষীক এৰি দিয়া নহ'ব, যাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল তাক উচিত শাস্তি বিহা হ'ব, আহতসকলৰ চিকিৎসা উন্নতমানৰ কৰা হ'ব। এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। এয়া এক গম্ভীৰ ঘটনা। দুৰ্ঘটনাৰ প্ৰতিটো কাৰণ ক্ষিপ্ৰতাৰে তদন্ত কৰা হ'ব। এটা বিশেষ মন্তব্য, এই বাক্যটোলৈ ভালদৰে মন কৰক, দুৰ্ঘটনাৰ প্ৰতিটো কাৰণ ক্ষিপ্ৰতাৰে তদন্ত কৰা হ'ব। অৰ্থাৎ এটা কথা স্পষ্ট, কাৰোবাৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল আৰু তদন্ত হ'ব, তদন্তৰ অন্তত পোহৰলৈ আহিব। কণ্ট্ৰল ৰুমৰ ভুল আছিল, চালকৰ ভুল আছিল, নে গোটেই প্ৰক্ৰিয়াটোৰ লগত জড়িত আন কোনোবা ব্যক্তিৰ ভুল আছিল, সেয়া নিশ্চিতভাৱে তদন্তৰ অন্তত পোহৰলৈ আহিব। কিন্তু কাৰোবাৰ ভুলৰ বাবেই যে প্ৰাণ গ'ল 300 লোকৰ, কাৰোবাৰ ভুলৰ বাবে প্ৰাণ গ'ল 1000তকৈ অধিক লোকে প্ৰাণৰ বাবে যুঁজ দিবলগীয়া হৈছে, 300তকৈও অধিক মৃতদেহ এতিয়ালৈকে স্পষ্ট হোৱা নাই, এতিয়ালৈকে এটা নিৰ্দিষ্ট সংখ্যাত প্ৰকাশ কৰিব পৰা হোৱা নাই মৃতকৰ সংখ্যা কিমান হৈছে। আমি পুনৰ কৈছোঁ যে এতিয়ালৈকে স্পষ্টকৈ প্ৰকাশ কৰিব পৰা নাই মৃতকৰ সংখ্যা কিমান, স্পষ্টকৈ প্ৰকাশ কৰিব পৰা হোৱা নাই যে আহতৰ সংখ্যা কিমান, কিমান লোক আছিল, কিমান লোক মৃত্যু হৈছে, কিমান লোক আহত হৈছে এতিয়ালৈকে প্ৰকাশ কৰিব পৰা নাই। কিয়নো শ শ যাত্ৰী আছিল, হাজাৰ হাজাৰ যাত্ৰী আছিল এই কৰমণ্ডল এক্সপ্ৰেছত, আৰু হাজাৰ যাত্ৰীৰ জীৱনৰ লগত হেতালি খেলিলে কোনে, এটা ডাঙৰ প্ৰশ্ন। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশেষ মন্তব্য, ৰেল দুৰ্ঘটনাৰ লগত জড়িত এজন লোককো এৰি দিয়া নহ'ব।